জৰে এৰিলেও পাৰ্টীয়ে নেৰা হৈছে বিজেপিক। যিকোনো প্ৰকাৰে ক্ষমতা লাগে বিজেপিক, লোকসভাতো লাগেই, লাগে চাৰি ৰাজ্যও। ভয়ংকৰ হতাশাগ্ৰস্ততাত ভুগিছে ভাৰতীয় জনতা পাৰ্টী। একেলেথাৰিয়ে ন বছৰ শাসনত থাকি ক্ষমতা হেৰুৱাৰ ভয়ে জুৰুলা কৰিছে বিজেপিক। কি কৰিব, কলৈ যাব, এনে পৰিস্থিতি এতিয়া বিজেপিৰ। এবাৰ যদি বিষয়ববীয়াক সতৰ্কবাণী শুনাইছে, এবাৰ নেতাকৰ্মীক মুখ বন্ধ কৰাৰ নিৰ্দেশ দিছে। মুঠতে বাকী চব যখন নামে যাওক, বিজেপি ক্ষমতাত থাকক, এই আশাত বন্দী হৈছে এতিয়া দলটো। প্ৰতিটো দিনেই ৰচিছে নতুন কৌশল। শেহতীয়াকৈ গুৱাহাটীতো বৈঠক পাতি প্ৰস্তুত কৰিলে ৰণকৌশল। পূব ভাৰতৰ মুঠ 124টা সমষ্টিৰ 130টাই লাগে বিজেপিক। ইফালে লোকসভাটো বাদেই দেশৰ 5খন ৰাজ্যত অনুষ্ঠিত হ'ব বিধানসভাৰ নিৰ্বাচন। ৰাজস্থান, ছত্তীশগড়, মধ্যপ্ৰদেশ, তেলেংগানা আৰু মিজোৰামত নৱেম্বৰ মাহত নিৰ্বাচন অনুষ্ঠিত হ'ব। কৰ্ণাটকত মুখ ঠেকেচা খোৱাৰ পাছত মিজোৰামক বাদ দি বাকী 4খন ৰাজ্যক লৈ অত্যন্ত আগ্ৰাসী হৈ আছে বিজেপি। ৰাজ্যকেইখনত এইখনৰ পিছত সিখন নিৰ্বাচনী সভা তথা সমাৱেশত অংশ লৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহে। 4 ৰাজ্যত নতুন প্ৰভাৰী, প্ৰভাৰীৰ পিঠিত গধুৰ দায়িত্ব, প্ৰদুমৰ চিহ্ন আৰু প্ৰভাৰীয়ে শেষ ভৰসা বিজেপিৰ। ইতিমধ্যে দলে ৰাজস্থান, ছত্তীশগড়, মধ্যপ্ৰদেশ আৰু তেলেংগানাত প্ৰভাৰী আৰু সহপ্ৰভাৰী নিযুক্তি দিছে। ৰাজস্থানত দুটা ভাগত বিভক্ত বিজেপিক নিয়ন্ত্ৰণৰ বাবে গুজৰাটৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰী নীতিন পেটেল আৰু হাৰিয়ানাৰ নেতা কুলদীপ বিষ্ণই সহপ্ৰভাৰী হিচাপে নিযুক্তি দিছে। উল্লেখ্য যে বিগত সপ্তাহত কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিঙৰ সন্মুখতেই বিজেপিৰ দুটা পন্থীৰ মাজত মাইক টনা যোৱাৰ দৰে পৰিস্থিতিৰ সৃষ্টি হয় ৰাজস্থানত। আনহাতে মধ্যপ্ৰদেশ বিজেপিও কেইবাটাও শিবিৰত বিভক্ত হৈ পৰিছে। কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়া এতিয়া ৰাজ্যখনৰ পুৰণি বিজেপি কৰ্মীৰ বাবে মূৰৰ কামোৰণি। তদুপৰি মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ নেতৃত্বত চলি থকা দুৰ্নীতি আৰু শেহতীয়াকৈ দলিত শ্ৰমিকজনৰ ওপৰত বিজেপি নেতাই প্ৰস্তাৱ কৰাৰ ঘটনাটোৱেই বেগ ফুটলৈ নিছে বিজেপিক। সেয়ে এই পৰিস্থিতিৰ লগত মোকাবিলা কৰিবলৈ কেন্দ্ৰীয় মন্ত্ৰী ভূপেশ যাদৱক প্ৰভাৰী আৰু অশ্বিনী বৈষ্ণৱক সহপ্ৰভাৰী নিযুক্তি দিছে দলটোৱে। আনহাতে তেলেংগানাৰ বিজেপিৰ প্ৰাক্তন সভাপতি বান্দি সঞ্জয়ক লৈ ক্ষোভিত তেলেংগানাৰ বিজেপি কৰ্মীসকল। বিগত 14 মে'ত বান্দি সঞ্জয়ে অনুষ্ঠিত কৰা শ্ৰীকৃষ্ণ ৰথ যাত্ৰাত ৰাজ্যখনৰ কোনো জ্যেষ্ঠ বিজেপি নেতাই অংশ লোৱা নাছিল। উল্লেখ্য যে উক্ত সভালৈ আনকি অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাইও আমন্ত্ৰণ লাভ কৰিছিল। তেলেংগানাৰ এই পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী প্ৰকাশ জাভেকাৰক মুখ্য প্ৰভাৰী আৰু সুনীল বাঞ্চালক সহপ্ৰভাৰী হিচাপে নিযুক্তি দিছে। ছত্তীশগড়ৰ ক্ষেত্ৰত দলৰ জ্যেষ্ঠ নেতা ওম প্ৰকাশ মাথুৰাক নিৰ্বাচনী প্ৰভাৰী আৰু কেন্দ্ৰীয় মন্ত্ৰী মনসুখ মাণ্ডাভিয়াক সহপ্ৰভাৰী হিচাপে নিযুক্তি দিছে দলটোৱে। মুঠ কথাত, লোকসভাৰ সমানে সমানেই বিধানসভা নিৰ্বাচনৰ জৰতো আক্ৰান্ত বিজেপি। বিধানসভাৰ নিৰ্বাচনী বিজেপিক দিব 2024 চনৰ আগলি বতৰা। ইপিনে দলটোৱে কোনো ব্যক্তি বিশেষৰ পৰিৱৰ্তে দলীয় প্ৰতীক চিহ্নক নিৰ্বাচনী প্ৰচাৰত ব্যৱহাৰ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। নিউজ ডেস্ক ৰিপোৰ্ট, দি ক্ৰছ কাৰেণ্ট।